বাল্য বিবাহৰ বিৰুদ্ধে যুদ্ধ কৰিবলৈ সাজু হিমন্ত চৰকাৰ। মুখ্যমন্ত্ৰীৰ ঘোষণাক আদৰণি জনালে কাজি সন্থাই। বাল্য বিবাহ বন্ধ হলে ধৰ্মীয় সংখ্যালঘু লোক 100% উপকৃত হ'ব। আনহাতে মুখ্যমন্ত্ৰীৰ সকীয়নীক অৱমাননা একাংশৰ। গণৰাজ্য দিৱসৰ দিনটোতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাল্য বিবাহক লৈ কৰিছিল বহুকেইটা মন্তব্য। তেওঁ উল্লেখ কৰিছিল, অহা 3 বছৰত অসমৰ এই পবিত্ৰ ভূমিৰ পৰা নিৰ্মূল হ'ব বাল্য বিবাহ। কাজি পূজাৰী দেৱানীসকলক সাৱধানবাণী মুখ্যমন্ত্ৰীৰ। তিৰংগ পতাকাৰ তলত থিয় হৈ অসম চৰকাৰে বাল্য বিবাহ আৰু কম বয়সতে সন্তান জন্ম দিয়া ব্যৱস্থাৰ বিৰুদ্ধে এক যুদ্ধ ঘোষণা কৰিব খুজিছে। অহা 3টা বছৰত অসমৰ এই পবিত্ৰ ভূমিৰ পৰা আমি বাল্য বিবাহৰ ব্যৱস্থাক আমি নিৰ্মূল কৰিম। বাল্য বয়সতে যিসকল কন্যা সন্তানক মাতৃত্বৰ বোজা ল'বলৈ বাধ্য কৰোৱা হয় তেনে পুৰুষক আমি কঠোৰ শাস্তি বিহিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আজি এই তিৰংগ পতাকাৰ তলত থিয় হৈ বাল্য বিবাহ আৰু বাল্য অৱস্থাতে কন্যা সন্তান জন্ম দিবলৈ বাধ্য কৰোৱা পুৰুষসকলৰ বিৰুদ্ধে এক যুদ্ধ আজিৰ দিনটোৰ পৰাই আমি ঘোষণা কৰিছোঁ। মুখ্যমন্ত্ৰীৰ এই সকীয়নীকো অৱমাননা কৰিলে একাংশ লোকে। বৰপেটাত বাল্য বিবাহ কৰোৱাই আৰক্ষীৰ জালত পৰিল কাজিসহ 4 লোক। মুখ্যমন্ত্ৰীয়ে বাৰে বাৰে দিয়া সাৱধানবাণীক কেৰেদ নকৰি বাল্য বিবাহ কৰোৱাই আৰক্ষীৰ জালত দৰাসহ দৰাৰ পিতৃ আৰু আত্মীয়। তাৰ মাজতে আকৌ হিমন্ত বিশ্ব শৰ্মাই কৰা এই ঘোষণাক সমৰ্থন কৰিলে কাজি সন্থাই। বাল্য বিবাহক লৈ মুখ্যমন্ত্ৰীয়ে লোৱা পদক্ষেপক আদৰিলে কলগাছিয়াৰ কাজি সন্থাই। তেওঁলোকে ব্যক্ত কৰিছে যে মুখ্যমন্ত্ৰীৰ এই সিদ্ধান্তত আটাইতকৈ বেছি লাভৱান হ'ব ধৰ্মীয় সংখ্যালঘু লোকসকল। বাল্য বিবাহৰ ক্ষেত্ৰত চাইল্ডলাইনৰ ভূমিকা সন্দেহজনক বুলি মন্তব্য কাজি সন্থাৰ। কিছু স্থানত চাইল্ডলাইনৰ ভূমিকা শূন্য বুলিও মন্তব্য। যোৱাকালি যিটো মুখ্যমন্ত্ৰীৰ বাল্য বিবাহৰ ওপৰত যিটো মানে মন্তব্য আগবঢ়াইছে, সেই মন্তব্যৰ ওপৰত আমি মানে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমি কাজি সন্থায়ো সেইটোৰ ওপৰত আমি একমত, কাৰণ এই বাল্য বিবাহটো আমাৰ সমাজৰ কাৰণে এটা ব্যাধি। আৰু এই বাল্য বিবাহটো এই পদক্ষেপটো যিটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই আৰু কেইবছৰ আগত ল'লেহেঁতেন আৰু ভাল আছিল, তে আমি এইটোৰ ওপৰত আমি একমত। বাল্য বিবাহ বন্ধৰ ক্ষেত্ৰত ৰাজ্যৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই শেহতীয়াকৈ বাল্য বিবাহ বন্ধ কৰিবলৈ আৰক্ষীক যেনেকৈ তৎপৰতা দেখুৱালে বা তৎপৰ হ'বলৈ কৈছে, তেওঁৰ এই ঘোষণাক আমি সন্তুষ্ট হৈছোঁ, আমি ভাল পাইছোঁ, আমি আদৰণি জনাইছোঁ। আৰু মুখ্যমন্ত্ৰীৰ এই তৎপৰতাত আটাইতকৈ লাভৱান হ'ব ধৰ্মীয় সংখ্যালঘুসকল। বাল্য বিবাহ সমাজৰ কাৰণে এটা ব্যাধি, গতিকে এই ব্যাধি বন্ধ হ'বলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি ঘোষণা কৰিছে, এই ঘোষণাক আমি আদৰণি জনাইছোঁ। ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাল্য বিবাহ বন্ধ কৰাৰ কাৰণে যিটো ঘোষণা কৰিছে সেইটোক আমি আদৰণি জনাইছোঁ। কাৰণ বাল্য বিবাহ বন্ধ হ'ব লাগে, সমাজৰ পৰা কুসংস্কাৰ এইবিলাক বন্ধ কৰি দিব লাগে। অৱশ্যে চৰকাৰে ইতিপূৰ্বে যি পদক্ষেপ লৈছে বাল্য বিবাহ বন্ধ কৰাৰ ক্ষেত্ৰত, যিটো চাইল্ড লাইন দিছে, আৰক্ষীক দিয়া হৈছে এই দায়িত্বটো, কিন্তু চাইল্ড লাইন দিয়াৰ ক্ষেত্ৰতো মানে দেখা যায় যে মানে কিছুমান ঠাইত মানে বাল্য বিবাহ গোপনে চলি আছে। গতিকে এই ক্ষেত্ৰত চাইল্ড লাইনৰ ভূমিকা শূন্য বুলি মই ভাবোঁ। গতিকে ইয়াত আৰক্ষীক ডাইৰেক্ট যিটো হস্তক্ষেপ কৰা যায় সেইটো বেছি ভাল হ'ব। চাইল্ড লাইনৰ উচিলা লৈ পেলাই বহুতে মানে বিয়া তেনেকুৱা বিয়া মানে পাতি আছে। আৰু এই ক্ষেত্ৰত আৰু এটা মানে বেছি সজাগতামূলক ভাল হ'ব বুলি মই ভাবোঁ, যদি গাঁৱত গাঁও প্ৰধানক এই দায়িত্বটো দিয়া হয়, নাইবা কিছুমান যিটো চৰকাৰৰ যিটো এন জি অ'ৰ জৰিয়তে যদি মানে এইটো এটা সজাগতা মানে দিয়া হয় তেতিয়াহ'লে আৰু ভাল হ'ব বুলি মই ভাবোঁ। মুঠতে কথা হ'ল, অসমৰ মুখ্যমন্ত্ৰীৰ প্ৰভাৱশালী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি আদৰণি জনাইছোঁ। মুঠতে বাল্য বিবাহটো বন্ধ হ'ব লাগে। বাল্য বিবাহ সন্দৰ্ভত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো পদক্ষেপ লৈছে, এই পদক্ষেপক আমি কলগছীয়া মহকুমা সাংবাদিক সন্থাৰ তৰফৰ পৰা আদৰণি জনাইছোঁ। কাৰণ এই বাল্য বিবাহ সন্দৰ্ভত যিটো কঠোৰতা অৱলম্বন কৰা হৈছে, এইটো আচলতে 10 বছৰ আগতেই ল'ব লাগিছিল। ৰাজ্যত দিনে দিনে বৃদ্ধি পাইছে বাল্য বিবাহৰ ঘটনা। বিভিন্ন প্ৰান্তত বাল্য বিবাহ কৰোৱাই আৰক্ষীৰ ৰঙাঘৰৰ আলহী হৈছে বহু লোক। উপযুক্ত বয়স নহওঁতেই কিশোৰীয়ে মাতৃত্ব বুজা কঢ়িয়াব লগা হয়। এনেধৰণৰ সমস্যা দূৰ কৰিবলৈয়ে বাল্য বিবাহৰ বিৰুদ্ধে হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে এই যুদ্ধৰ কথা। ব্যুৰো ৰিপৰ্ট, টাইম 8।